রাইজ আমাৰ লগত আছে প্রিয়ংকা ভালি রাইজ প্রাগ নিউজৰ লগত আছে আমি হততাৰ পক্ষ আছো ভুয়া শিল্পী কি ভুয়া শিল্পী কোনে কৈছে ভুয়া শিল্পী বুলি আপোনালোকে মই কৈছো আপোনালোক শিল্পী নহয় আপোনালোক শিল্পী ভূপেন হাজৰিকা শিল্পী হেমাংগ বিশ্ব এনেকুৱা কথা মই নিজ কানেৰে শুনিছো যে এসাম শিল্পী নামত মই কৈছো প্রিয়ংকা ভালি মই কৈছো যে আমি কেনেকৈ শিল্পী বুলি ক'ব নোৱাৰো কিছুমান তেওঁলোকৰ কোনো ধৰণৰ সামাজিক দায়বদ্ধতা নাই কোভিড প্ৰটকল ভংগ কৰি বিহু বিহু প্ৰদৰ্শন কৰা হৈছে ৰাজ্যত মৃত্যুৰ কিৰিলি লোকে জীৱন মৃত্যুৰ সদায় যুঁজ দি আছে আমাৰ মই জানো মই কি ধৰণে গান গাবলৈ গৈ আছো তাত মই জানো মই বাউণ্ড হৈ পেলাই যে গান গাবলৈ গৈ আছো তাত মোৰ ঘৰৰ মানুহে দহটা এঘাৰটা বেলেগে মোক ফোন কৰি থাকে মানি ল'লো মানি ল'লো প্ৰিয়ংকা ভালে আপুনি বাউণ্ড হৈ সেইদিনাখন গীত পৰিৱেশন কৰিছে নক'ব আজি যেনেকৈ আপুনি ফেচবুকত দিছে যে প্ৰাগ নিউজে থাকিলে বাউণ্ড নহ'ল হেঁতেন প্ৰিয়ংকা ভালে মোক ক'বলৈ দিয়ক আমি ৰাইজৰ কথা চাই পেলাই আমি কৰিবলৈ বাধ্য হৈছো মানি ল'লো আপোনালোকে কমিটিৰ কথা মালাব নোৱাৰি কমিটি বাইণ্ডিংছত পৰি আপোনালোকে গীত পৰিৱেশন কৰিছে মই ক'ব বিচাৰিম প্ৰিয়ংকা ভৰালি আজি যে আপুনি ফেচবুকত কিছু মুহূৰ্তৰ আগতে লিখিছে যে আপোনাৰ ভাৱমূৰ্তি জনমানসত ব্ৰাণ কৰিবলৈ জনমানসত ধ্বংস কৰিবলৈ আমি এই বাতৰি সম্প্ৰচাৰ কৰিছোঁ যেতিয়া আপুনি গীতালী দাসৰ সেই অনুষ্ঠান পৰিৱেশন কৰিলে তাৰপিছত আপুনি কিয় ফেচবুক যোগে অসমৰ ৰাইজৰ ওচৰত খেমালি বিচাৰিলে কিয় বাট চাব লগা হ'ল প্ৰাগ নিউজ অনুষ্ঠানলৈ প্ৰথম কথা হ'ল যিসকল লোকে গম পাইছে সেইসকল লোকক মই কিয় আপুনি ফেচবুক যোগে কিয় আপুনি ছ'চিয়েল মিডিয়াত ৰাজহুৱা নকৰিলে যে মই বাধ্যত পৰি গীত গাব লগা হৈছিল অসমৰ ৰাইজে মোক ক্ষমা কৰক কিয় সেই হক আপোনাৰ নহ'ল প্ৰিয়ংকা ভৰালি আপুনি বেলেগ ধৰণে প্ৰটেক্ট কৰিছে এইটো বেলেগ মানুহক মই গৈ এক্সপ্লেনেশ্যন দিবলৈ দৰকাৰ নাই মই কিমান দুখ পাইছো আপোনালোক ৰাইজৰ মাজত আছে ৰাইজৰ মাজত আছে আপোনালোকৰ গতিবিধি মানে চাই আপোনালোকক অনুসৰণ কৰে যাৰ ঘনিষ্ঠতা আছিল ভিতালিবাৰ লগত আমি জানো আমি কিমান দুখ পাইছো কিন্তু কথাটো হ'ল ৰাইজৰ ওচৰত ক্ষমা খুজিবলৈ হ'লে মই প্ৰথমতে এইটো কথা তেতিয়াহ'লে অনুষ্ঠান বন্ধ কৰি দিয়া হ'লহেঁতেন কিন্তু সেই মুহূৰ্তত মই নেভাবো যে মই আহি পেলাই আকৌ মই ৰাইজৰ ওচৰত ছ'চিয়েল মিডিয়াত মই লিখিম মই আপোনাৰ ওচৰলৈ অহাৰ এইটোৱে উদ্দেশ্য মই গম পালো মই এইটোৱে উদ্দেশ্য আমি অনুষ্ঠানটো প্ৰিয়ংকা বলি যদি আমি অনুষ্ঠান 21 তাৰিখে সম্প্ৰচাৰ নকৰিলো হেতেন আপুনি একেবাৰে অসমৰ ৰাইজক নকলে হেতেন আপুনি এনেকুৱা ধৰণৰ নিউজ কৰিছে প্ৰিয়ংকা বলি যদি হে আমি এখিনি কথা নকলো হেতেন যদি হে আমি এখিনি কথা সাহসেৰে নকলো হেতেন তেতিয়া আপুনি এখিনি স্পষ্টীকৰণ ৰাইজক নিদিলে হেতেন মোৰ সৎ সাহস আপোনাৰ কিয় সৎ সাহস নহ'ল ৰাইজৰ ওচৰলৈ যাবলৈ আপুনি কিয় নিলিখিলে আপুনি কিয় ফেচবুকত নিলিখিলে যে মোক বাধ্য কৰা হৈছিল গীত গাবলৈ আপুনি কিয় ৰাইজৰ মাজলৈ নগৈ বেলেগ সংবাদ মাধ্যমৰ মোৰ প্ৰয়োজন নাই